অহা ছয়মেত মুক্তি লাভ কৰিব নতুন অসমীয়া ছবি গংগা এখনি বটিহে। মুক্তিৰ প্ৰাক্ষণত গুৱাহাটীত উলিওৱা হ'ল শোভাযাত্ৰা। দৌৰি দৌৰি যাম অসমীয়া চিনেমা চাম শ্লোগানেৰে ৰাজপথত শোভাযাত্ৰা। চানমাৰি ফিল্ডৰ পৰা জ্যোতিচিত্ৰবনলৈ উলিওৱা হয় শোভাযাত্ৰা, আৰু এই শোভাযাত্ৰাত ভাগ লয় চলচ্চিত্ৰখনৰ কলাকুশলীসকলে। আমাৰ শিল্পীসকলে আটায়ে গুৱাহাটী মহানগৰীত এটা সাংস্কৃতিক শোভাযাত্ৰাৰ আয়োজন কৰিছোঁ, যাতে অসমীয়া ছবি যে হললৈ আহিছে সেই বাৰ্তাটো আমি অসমীয়া দৰ্শকক বৃহত্তৰ পৰিমাণে যাতে দিব পাৰোঁ। আৰু আমাৰ এটাই চেষ্টা প্ৰচেষ্টা যে আমাৰ নিজৰ ভাষিক ছবিসমূহ সদায় জাগ্ৰত হৈ থাকক, আমাৰ নিজৰ ভাষিক ছবিসমূহে সদায় আমাৰ নিজৰ ঠাইত আগস্থান পাওক, আৰু আমাৰ ভাষিক ছবিসমূহে অনাগত দিনত গৈ অসমৰ বাহিৰতো নিজৰ এখন খুব সুন্দৰ আসন দখল কৰিবলৈ সক্ষম হওক। যুগমীয়া হওক অসমীয়া জাতি ভাষা সংস্কৃতি, আমাৰ সেইটোৱে সদায় কাম্য। আশাবাদীটো মই 100% আশাবাদী। মই আমাৰ নিউজ চেনেলতে মই কৈছোঁ টিকেটৰ পইচাও ঘূৰাই দিম যদি কোনোবাই ফিল্মখন চাই বেয়া বুলি কয়। যিহেতু তেওঁৰ টাইমখিনি আমি ঘূৰাই দিব নোৱাৰোঁ, কিন্তু টিকেটৰ পইচাটো ঘূৰাই দিব পাৰিম কৈছোঁ আমি। এটাই আবেদন ৰাইজৰ ওচৰত যে আপোনালোকে অসমীয়া ছবিখন চাবলৈ আহক, আৰু আমি নিশ্চয়তা দিব পাৰোঁ যে এখন ভাল ছবি চোৱাৰ আনন্দৰে আপোনালোকে চিত্ৰগৃহৰ পৰা ওলাই আহিব পাৰিব।